নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল, দুটাকৈ গড় সাজু কৰা হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাবে। প্ৰথমটো চৰকাৰী আৱাস, দ্বিতীয়টো নিজা গড়। কোনটো গড়ত থাকিব অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল? আহক বন্ধুসকল, আমি এই তথ্যখিনি আগতে জানি লওঁ। সাজু হৈছে নিজৰ গড়ো, দুটাকৈ গড় সজোৱা আৰম্ভ প্ৰাক্তন মুখ্যমন্ত্ৰীৰ বাবে। ইয়াতে চাওক, সম্প্ৰতি ব্ৰহ্মপুত্ৰৰ ৰাজ্যিক অতিথিশালাতে থকা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ শীঘ্ৰে ঠিকনা সলনি হ'ব। এই সময়ত সোণোৱালৰ বাবে দুটা স্থানত প্ৰস্তুতি চলিছে। তাৰে এটা হ'ল দিছপুৰৰ মন্ত্ৰীৰ আৱাসচৌহদত থকা M13 নম্বৰ গৃহটো। দ্বিতীয়টো হ'ল মহানগৰীৰ জ্যোতিকুছিৰ কাৰ্বি পথৰ আৰম্ভণিতে থকা এটি দুমহলীয়া গৃহ। প্ৰথমটো চৰকাৰী আৱাস হোৱাৰ বিপৰীতে দ্বিতীয়টো সোণোৱালৰ নিজা ঘৰ। সম্প্ৰতি দুয়োটা ঘৰেই সজাই পৰাই তোলাৰ কাম অব্যাহত আছে। অৱশ্যে তাৰে কোনটোত সোণোৱালে বাস কৰিব সেয়া চূড়ান্ত হোৱা নাই। অৱশ্যে সোণোৱালৰ ঘনিষ্ঠ সূত্ৰই জনোৱা মতে, মিনিষ্টাৰ আৱাস চৌহদত প্ৰাক্তন মুখ্যমন্ত্ৰীজনে বাস কৰাৰ সম্ভাৱনা অধিক। সকলোৱে ঢুকি পাব পৰা পৰিৱেশৰ বাবে মিনিষ্টাৰ কলনীত থকাৰ পৰামৰ্শ তেওঁক দিছে সকলোৱে। ইপিনে জ্যোতিকুছিৰ ঘৰটো দীৰ্ঘদিন বন্ধ হৈ আছিল। কেইবছৰমান আগলৈ সোণোৱালৰ ভাগিন এজন ঘৰটোত আছিল। এতিয়া প্ৰাক্তন মুখ্যমন্ত্ৰীজনে বাস কৰাৰ সম্ভাৱনা থকাত সমগ্ৰ ঘৰটোত ৰং কৰা আৰম্ভ কৰা হৈছে। ঘৰটোৰ সুৰক্ষাৰ দায়িত্বত নিৰাপত্তাৰক্ষী নিয়োগ কৰা হৈছে। বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকে ল'ব কমেণ্ট কৰি জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।